হয় এইবাৰ শিৱসাগৰ চহৰৰ মাজমজিয়াতে এটা পৰিয়ালক সুদীৰ্ঘ বছৰ ধৰি তেওঁলোকৰ সমাজে এঘৰীয়া কৰা ছবি পোহৰলৈ আহিছে তেওঁৰ নাম হৈছে জ্যোতি দেৱী এগৰাকী বিধৱা মহিলা তেওঁ তথা তেওঁৰ পৰিয়ালক দুহেজাৰ আঠ ন বৰ্ষৰ পৰাই তেওঁলোকৰ চাহু সমাজে এঘৰীয়া কৰি ৰখা বুলি অভিযোগ উত্থাপন কৰিছে কিন্তু কিয় তেওঁলোকক এই সুদীৰ্ঘ বছৰৰ দিন ধৰি এঘৰীয়া কৰি ৰাখিছে কি অপৰাধ এনে অপৰাধ কৰিলে যাৰ বাবে তেওঁলোকক সকাম হওক এইবিলাকলৈ তেওঁলোকৰ সমাজৰ তেওঁলোকৰ এই অভিযোগ বিৰুদ্ধে এই অভিযোগ আচলতে কিয় উত্থাপন কৰিবলগীয়া হৈছে আৰু কি কাৰণে আপোনালোকক এঘৰীয়া কৰি ৰখা হৈছে সেই বিষয়ে আমি জানিব বিচাৰিম কেতিয়া এই ঘটনা প্ৰথম হৈছিলে দুহেজাৰ ন চনৰ পৰা এইটো তাৰমানে আৰম্ভ হৈছে আৰু মই ভবাই নাই যে এনেকুৱা কাণ্ড কৰি আছে সিহঁতি মনে মনে যিটো কিবা সকাম সকামে চকামে বিয়াইছে নামাতেও বা নাহেও সেই কি কাৰণে কৰি কৰিছে মই একো ধৰিব পৰা নাই মই এতিয়ালৈকে এটা দুহেজাৰ ষোল্ল চনতো বিয়াখন ডাঙৰ ছোৱালী পাতি দি পঠিয়াইছো তেও তেওঁলোকে অহা নাই আৰু এতিয়া দুহেজাৰ তেইছ চনতো মই ডিচেম্বৰ ন তাৰিখে বিয়াখন মই পাতিছিলোঁ তেনেকুৱাকেও মাতিছিলোঁ তেনেকুৱা মোৰ বিয়াখনৰ উপস্থিত হোৱা নাছিলে যা যোগাৰ পৰা কৰিছিলো যা যোগাৰ কৰাৰ মোৰ বহুতখিনি বস্তু অনিষ্ট হ'ল

এনে এনেকে মোৰ ফেচবুকত খালি যোনে যোনে জিতি মোক কল

মানে আপুনি পুত্ৰ আছে মায়ে তোমালোকক কিবা পইচা মান্থলি কিবা চাৰ্জ খুজে মানে মানে এইটো কাৰণে মোক দেউতাই ঢুকাই গৈছিলে দুহেজাৰ আঠত দেউতাই ঢুকুৱাইছিলে তাৰপিছত আমিতো সৰু আৰু আমি যে ছেভেন এইটত পঢ়ি থকা তাৰপিছতে খোজে মায়েটো কয় আমিতো দিব নোৱাৰো

মোৰ লগৰখিনিয়ে কৈছে মোৰো এনেকুৱা লগৰ আছে ন লগৰখিনি যোগাৰ কৰা পিছতো সেইটো পইচা দিব নোৱাৰা কাৰণে মোৰ মতে পইচা দিব ন সেইটোৱে বেলেগ কাৰণ একো নাই আমাৰ ঘৰত বেয়া কাম কোনোবা কৰিছে মোৰ বায়ে বেলেগ জাতি লাই গৈছে একো নাই আমাৰ ঘৰত একো নাই পইচা দিব নোৱাৰা কাৰণে কোনেও নাই ভাবিলে আজি আৰু আমাৰ মা মই ভাইটি হে আজি মোৰ কিবা এটা হৈ গ'লে এনেকুৱা কৰি দিয়া মাকো নাই চাব নিজৰ মানুহখিনি এনেকুৱা কৰি থাকিলে সেইটোৱে আৰু হয় তেওঁলোকে আচলতে অতি আৱেগিক হৈ পৰিছে তেওঁলোকৰ দুখ লাগিছে যে তেওঁলোকে তেওঁলোকৰ দুখনকৈ বিয়া হৈ গৈছে সেই দুইখন বিয়ালৈকে তেওঁলোকৰ যি চাহু সমাজ আছে সমাজৰ সকলোলৈকে আচলতে তেওঁলোকে যি ধৰণে নিমন্ত্ৰণ দি মাতিব লাগে মাতিছিলে কিন্তু নাহিলে তাৰ নহাৰ কাৰণ কি তাৰ উৎস বিচাৰি শেষত তেওঁলোকে শেহতীয়াকৈ জানিব পাৰিছে যে এটা হোৱাটছআপ গ্ৰুপৰ এটা মেছেজ তেওঁলোকে বিশেষভাৱে লাভ কৰিছে আমাৰ হাততো সেই হোৱাটছআপৰ মেছেজটো পৰিছে যে তেওঁলোকৰ ঘৰত যদি কোনোবা আহে তেনেহ'লে সেই পৰিয়ালটোকো এঘৰীয়া কৰি দিয়া হ'ব তেনেধৰণৰ মেছেজ তেওঁলোকে লাভ কৰিছে বুলি তেওঁলোক লাভ কৰিছে আৰু ইয়াৰ কাৰণ তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে এটা সময়ত কিছু বছৰ পূৰ্বে সমাজৰ কিবা কামৰ কাৰণে তেওঁলোকক পইচা বিচৰা হৈছিলে যে চা চাৰি পাঁচ হাজাৰ টকা এনেধৰণে বিচৰা হৈছিলে আৰু সেই পইচা অনুদান তথা দিব নোৱাৰা কাৰণেই তেওঁলোকক এই সুদীৰ্ঘ বছৰৰ দিন ধৰি তেওঁলোকক এঘৰীয়া কৰি থকা বুলি অভিযোগ উত্থাপন কৰিছে এয়া আচলতে এয়া সমাজৰ আচলতে এই সন্দৰ্ভত প্ৰশাসনে অনাগত সময়ত কি পদক্ষেপ ল'ব আমি কিন্তু এটাই কথাই জনাব বিচাৰিম যে আচলতে এখন সমাজ যিহেতু আধুনিক সমাজত এনেধৰণৰ এঘৰীয়া কৰা যি আচলতে নিয়ম এনেধৰণৰ নিয়মৰ পৰা আচলতে পৰিহাৰ কৰিব লাগে আকৌ সকলো যাতে মিলা প্ৰীতিৰে থাকিবও পাৰে সুখ শান্তিৰে সকলোৰে সম্প্ৰীতিৰে জীৱন নিৰ্বাহ কৰিব পাৰে তেনে এখন সমাজেই আমাক প্ৰয়োজন আমিও সেইটোকেই কামনা কৰোঁ